মেনোপজ বুলি কোৱাৰ লগে লগে মানে মেনোপজ মানে মেন্স টু পজ হোৱা হয় এটা ট্ৰিটমেণ্ট ল'ব পাৰে আৰু বহুতে লয় তাক কয় এইচ আৰ টি ফুল ফৰ্মটো ইয়াৰ এইচ মানে হৰমন ইয়েছ আৰ মানে ৰিপ্লেচমেণ্ট টি মানে থেৰাপি হৰমন ৰিপ্লেচমেণ্ট থেৰাপি এতিয়া হৰমন ৰিপ্লেচমেণ্ট থেৰাপিনো কি বস্তু বহুত ক্ষেত্ৰত এণ্ড্ৰমেট্ৰিয়েল কেঞ্চাৰ বা এনেকুৱা ধৰণৰ কেঞ্চাৰৰ কাৰণে তেনেকুৱা ব্লিডিং চাৰ্ভাইকেল কেঞ্চাৰ বা এনেকুৱা ধৰণৰ হেৰি ওলাব পাৰে নমস্কাৰ দৰ্শকসকল আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে মোৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম আজি মোৰ সৈতে উপস্থিত আছে অসমৰ বিশিষ্ট চিকিৎসক অৰ্থাৎ অসমৰ প্ৰসূতি বিভাগৰ বিশিষ্ট চিকিৎসক ডাক্তৰ দিগন্ত চেতিয়া ছাৰ আমি ছাৰৰ সৈতে ধাৰাবাহিকভাৱে বহুকেইটা বিষয়বস্তুৰ ওপৰত ইণ্টাৰভিউ কৰিলোঁ পি চি অ'ডিৰ পৰা আৰম্ভ কৰি বহুকেইটা বিভিন্ন বিষয়বস্তু তাৰ লগতে লাইভো কৰি আছোঁ মাজে মাজে আপোনালোকৰ সহযোগত আৰু আজি আমি এটা নতুন এটা বিষয়বস্তুৰ ওপৰত আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু সেই বিষয়বস্তুটো হৈছে মেনোপজ মেনোপজ যিহেতু মেনোপজৰ বুলি ক'লে কোনটো সময়ত হয় বা সেই সময়ত কেনেকুৱা ধৰণৰ চিম্পটমছ দেখা দিয়ে আমি বহুতে কেতিয়াবা কনফিউজ হৈ পৰোঁ তো আচলতে মেনোপজ মানে কি আৰু মেনোপজৰ চিম্পটমছবিলাক কেনেকুৱা হয় বা কোনটো সময়ত মেনোপজ দেখা দিয়ে সাধাৰণতে অকণমান আজি ছাৰৰ পৰা জানিবলৈ চেষ্টা কৰোঁ আহক এতিয়া মই আকৌ একেই প্ৰশ্নটো যদি প্ৰশ্নটো উত্তৰটো ক'বলৈ যাওঁ বস্তুটো অকণ বহলাই ক'লে মানুহে বস্তু বুজিব মোৰ কথাবিলাক কাৰোবাৰ যদি আমনিও লাগে তথাপিও উপায় নাই আমি বস্তুবিলাকত অকণমান আমাৰ গোটেই বস্তুটোৱে আমাৰ গাইনীৰ বস্তুবিলাক অকণমান অংকৰ নিচিনা তাৰমানে মেনোপজ বুলি কোৱাৰ লগে লগে মানে মেনোপজ মানে মেন্স টু পজ হোৱা হয় আমি অসমীয়াত ক'বলৈ গ'লে সন্ধ্যাকাল হয় বা ৰজনুবৃত্তি এই এনেকুৱা কিছুমান শব্দ আছে আৰু আমাৰো ইংৰাজীত যদি ক'বলৈ গ'লে মেনোপজ বা এটা পেৰিমেনোপজেল পিৰিয়ড হয় ক্লাইমেট্ৰিক বুলি কয় হয় তো এতিয়া কথাটো হ'ল যে এই যে মেনোপজ হয় এগৰাকী মহিলাৰ মেন্স টু পজ হয় তেতিয়াহ'লে মেন্স টু এদিন ষ্টাৰ্ট হয় আৰু সি গোটেই জীৱনৰ এটা অংশ প্ৰজনন পিৰিয়ডটো সি চলি থাকে আৰু এটা সময়ত গৈ সি বন্ধ হয় তেতিয়াহ'লে আমাৰ আমি যদি আগলৈ গুচি যাওঁ তেতিয়াহ'লে প্ৰথম মাহেকীয়া হোৱাটোক আমি কি কওঁ মেনাৰ্কি মেন্সটো চাইণ্টিফিক ভাষাত মেনাৰ্কি মেন্সটো আহে প্ৰথমবাৰলৈ আৰু সেইটোক আমি পিউবাৰ্টি হোৱা বুলি কওঁ মহিলাগৰাকী পিউবাৰ্টি তাৰমানে আমাৰ অসমীয়া সমাজত যে প্ৰথমবাৰৰ কাৰণে মাহেকীয়া হ'ল সেইটো এটা আমাৰ বহুত উজনি নামনিত বহুতে বিয়া পতায় কলগছৰ লগত সেইবিলাক আজিকালি প্ৰচলন আছে তাৰপিছতে ইটো যিটো মেইন বিয়া হয় সেইটো দ্বিতীয় বিয়া বুলি কয় গতিকে বহুতে আমাক এনেকৈ কয় তাই প্ৰথম বিয়া হৈছিলে আমুকত হা আমি অলপ কনফিউজ কৰোঁ তেওঁ এবাৰ বিয়া হৈ গ'ল নেকি জোৱালীজনী দ্বিতীয় বিয়া এনেকৈ ধৰণৰ আৰম্ভ কৰে তেতিয়া বুজি পালোঁ যে নহয় প্ৰথম বিয়া মানে হৈছে প্ৰথম মাহেকীয়া হোৱাটো আমাৰ গাঁৱলীয়া ভাষাত তুলনী বিয়া বুলি কয় তুলনী বিয়া একজেক্টলি তুলনী বিয়া অ'কে এই কথাবিলাকৰ ইম্পৰ্টেঞ্চ এইটোৱেই যে বিগিনিঙত যেতিয়া এগৰাকী ছোৱালীৰ প্ৰথম মাহেকীয়া হয় হয় আৰু আমি আগতে বহুত ধৰণৰ তেনেকুৱা টপিকবিলাক কথা পাতি আহিছোঁ এই বিগিনিঙত আহিলে কি হ'ব প্ৰথম দুবছৰৰ মান তেওঁলোকৰ মাহেকীয়াবিলাক খেলি মেলি হয় হয়নে হয় আৰু কাৰোবাৰ ৰক্তপাত বেছি হয় কাৰোবাৰ কম হয় খেলি মেলি হয় হয় তাৰমানে মাহেকীয়াটো বিগিনিঙৰ সময়তো খেলি মেলি তেতিয়া মেনোপজৰ সময়তো সি লুপ্ত পোৱাৰ সময়তো খেলি মেলি হয় কথাটো বুজিছেনে দুটা এক্সট্ৰিম এজত প্ৰথম ছোৱালীজনীৰ যেতিয়া মাহেকীয়া আহিব লওঁতেও খেলি মেলি সেই খেলি মেলিটো হয় এটা কাৰণত এই কাৰণটো হৈছে ব্ৰেইনটো আমাৰ যিটো মস্তিষ্ক তাৰ হৰমনবিলাক তেতিয়া পুৰঠ নহয় ছোৱালীজনী বয়স অনুপাতে আমাৰ কি হয় চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমে সদায় অভেৰী জৰায়ু এইবিলাকক কণ্ট্ৰল কৰি ৰাখে হয় গতিকে এটা বয়সতে তাৰ কণ্ট্ৰলৰ হেৰিটো সেইকাৰণে যিমানে বয়স হয় সি প্ৰাপ্তবয়স্ক বা এনেকৈ ধৰণৰ কেনেকৈ শব্দবিলাক কয় তাৰমানে আপোনাৰ বয়স অনুযায়ী আপোনাৰ ব্ৰেইনৰ মস্তিষ্কৰ বৃদ্ধি আৰু আপোনাৰ এই জ্ঞানটো আপোনাৰ বাঢ়ি গৈ আছে হয়নে নহয় বস্তুটো ঠিক তেনেকৈ পুৰঠ হৈ গৈছে সেই পুৰঠ নোহোৱাৰ কাৰণে কি হয় অভেৰিয়ে আৰু ব্ৰেইনৰ যিটো ছিগনেল এই ছিগনেলটোৰ লগত কোনো কমিউনিকেশ্যন নাথাকে কমিউনিকেশ্যন নথকাৰ কাৰণেই এই এটা খেলি মেলিৰ সৃষ্টি হয় প্ৰথম অৱস্থাত হয় তেতিয়াহ'লে শেষৰ পৰ্যায়ত ৰজনীবৃত্তি সময়ত সন্ধ্যাকালৰ সময়ত সেই খেলি মেলি কি হয় এই জাষ্ট উল্টাটো তাৰমানে অভেৰীত এগবিলাক শেষ হ'বলৈ ধৰে গতিকে ব্ৰেইনে যিখিনি ছিগনেল পঠিয়ায়
ওভেৰিয়ে তেতিয়া সেই ছিগনেলবিলাক নলয় হয় বুজি পাইছেনে তেতিয়াহ'লে প্ৰথম অৱস্থা আৰু শেষৰ অৱস্থাবিলাকৰ অলমষ্ট বস্তুবিলাকৰ সামঞ্জ মানে মিল এটা আছে হয় বুজি পালেনে গতিকে প্ৰথম অৱস্থাত আমাৰ ট্ৰিটমেণ্টটো বেলেগ ধৰণৰ হয় শেষৰ অৱস্থাত আমাৰ ট্ৰিটমেণ্টটো বেলেগ ধৰণৰ হয় প্ৰথম অৱস্থাত হয় ব্ৰেইনৰ ছিগনেলটোৱে অভেৰিয়ে মানে ব্ৰেইনে যিটো পুৰঠ নোহোৱাৰ কাৰণে অভেৰি ছিগনেলটো ব্ৰেইনে নাপায়গৈ এইটোৰ অভেৰি ছিগনেল দিয়ে কিন্তু ব্ৰেইনে নাপায় মানে চৰি ব্ৰেইনে ছিগনেল দিয়ে কিন্তু অভেৰি ছিগনেল নাথাকে তাৰমানে অভেৰি অভাৱবিলাক লুপ্ত পায় হয়নে তে লুপ্ত পোৱাৰ লগে লগে কি হয় এটা ৰিয়েকশ্যন সেই হৰম'নৰ অভাৱ হয় মানুহগৰাকীৰ শৰীৰত আহে তে হৰম'নৰ অভাৱটোৱে আমাৰ যিটো জৰায়ুত যিটো প্ৰকাশ কৰে আৰু তাৰ যিটো প্ৰভাৱ বাহিৰত ওলায় সেই ছিমটমছেৰে আমাক বিভিন্ন ধৰণৰ কমপ্লেইনেৰে আমাৰ ওচৰলৈ আহে আৰু আমি তেতিয়া তেওঁৰ বয়স তেওঁ কোৱা কথাখিনি হয় আৰু তেওঁৰ যিখিনি পৰীক্ষা বায়'কেমিকেল টেষ্ট সেইবিলাকৰ পৰা আমি নিৰ্ণয় কৰোঁ যে মানুহগৰাকী এটা সেইটো ষ্টেজলৈ গুচি গৈছে আৰু এই ষ্টেজটো এটা বহল মানে এই ষ্টেজটোক আমি এনেকৈ ক'ব নোৱাৰোঁ যে এওঁ আজিৰ পৰা মেন'পজ হ'ল বুজি পাইছেনে এটা পিন পইণ্ট ডে নহয় পিন পইণ্ট হেৰি নহয় কিন্তু কমপ্লেইনবিলাক আৰম্ভ হোৱাত আৰম্ভণি কৰে গতিকে কমপ্লেইনবিলাক কি কি মানুহগৰাকীৰ আগতে হৈ থকা নৰ্মেল মেন্সবিলাকত লাহে লাহে তেওঁৰ খেলি মেলিৰ আৰম্ভ হয় তাৰমানে ইৰেগুলাৰ চাইকেল হ'ল তাৰপিছতে আহিলে ৰক্তপাত ৰক্তপাতটো কেতিয়াবা বেছি কেতিয়াবা কম আমি তেনেকৈ কওঁ নহয় কথাবিলাক যে জুইকুৰা নুমাবৰ সময়ত বেছিকৈ জ্বলে তাৰপিছত নুমায় হয় হয় এই ঠিক বস্তুটো শেষ হোৱাৰ সময়ত তেনেকুৱা এটা পৰ্যায় হয় আৰু এইটো কিয় পৰ্যায় হয় ব্ৰেইনে ছিগনেল দি আছে অভেৰিয়ে ছিগনেল ল'ব বিচাৰে কেলৈ অভেৰিৰ হৰম'ন নাইকিয়া হৈ আহিছে বুজি পালেনে কথাটো গতিকে এই যিটোৰ ছিনক্ৰনি এই ছিনক্ৰনিটো মেইনটেইন নোহোৱাৰ কাৰণে তাৰ প্ৰভাৱটো জৰায়ুৰ ওপৰত পৰে আৰু প্ৰভাৱটো জৰায়ুৰ ওপৰত পৰাৰ কাৰণে জৰায়ুৱে সেইটো বাহিৰত প্ৰকাশ কৰে আৰু প্ৰকাশ হিচাপে যিখিনি ছিমটমছ হয় যিখিনি কমপ্লেইন হয় সেইখিনি আমাৰ আগত যেতিয়া বক্তব্য কৰে তেতিয়া আমি তাৰ যেতিয়া অধ্যয়ন কৰিবলৈ যাওঁ তেতিয়া আমি এইটো বুজি পাওঁ যে অ' তেওঁ এনেকুৱা এটা ষ্টেজত গৈ আছে তে এইটো আমি সংক্ষেপে ক'বলৈ গ'লে ৰজনুবৃত্তি সন্ধ্যাকাল মেন'পজটো এটা নিৰ্দিষ্ট সময় নহয় ই এটা সময়ৰ পৰা গতি কৰে আৰু এটা সময়ত গৈ সি বন্ধ হয় আৰু তাৰ পিছৰ পৰা সি এটা পিৰিয়ডলৈ সি আৰু নহয় আৰু মাহেকীয়া হয় কিছুমানৰ কি হয় যে মাহেকীয়াটো বন্ধ হ'ল আকৌ ছমাহমানত কেতিয়াবা ইৰেগুলাৰলি আকৌ ব্লিডিং হ'ল অলপ চলপ কিন্তু নাই দুবছৰ তিনিবছৰ পাঁচ বছৰ কিছুমানৰ দহ বছৰ হয় তাৰপিছত আকৌ ব্লিডিং লৈ আহে আমাৰ ওচৰলৈ সেইটোক আমি পোষ্ট মেন'পজেল ব্লিডিং বুলি কওঁ সেইটো আকৌ অলপ তাত ৰং কিছুমান ছিগনেল হুচাই থাকে তাৰমানে কি হৈছে আপোনাৰ অভেৰি লুপ্ত পালে তাৰ হৰম'ন নাই তাত এগ নাই ই অলৰেডি ইউটাৰাছটোক এটা নৰ্মেল ৰেষ্টিং পৰ্যায়লৈ ঠেলি দিলে হয় গতিকে তাত আৰু ব্লিডিং অহাৰ কাৰণ হ'ব নোৱাৰে তাত যেতিয়া ব্লিডিং আহে সঘনাই আমাৰ ইনফেকশ্যন চিনফেকশ্যনৰ কাৰণে আহে বুলি আমি হেৰি কৰোঁ কিন্তু যদি কিবা কাৰণে সেই জৰায়ুটো আকৌ জ্বলি উঠে হয় হে তাত হৰম'ন যদি ক'ৰবাৰ পৰা বেলেগ চ'ৰ্চৰ পৰা আহে ই এটা বেলেগ বস্তুৰ ছিগনেল দিয়ে আৰু সেই ছিগনেলটোৱে আমি খুব সতৰ্কতাৰে লওঁ আৰু তাক পৰীক্ষা নিৰীক্ষা কৰোঁ আৰু বহুত ক্ষেত্ৰত দেখা যায় যে ই কেঞ্চাৰ ৰোগ বা এনেকুৱা ৰোগৰ এটা ছিমটমছ মানে পোষ্ট মেন'পজেল ব্লিডিং বহুত ক্ষেত্ৰত এণ্ড্ৰ'মেট্ৰিয়েল কেঞ্চাৰ বা এনেকুৱা ধৰণৰ কেঞ্চাৰৰ কাৰণে তেনেকুৱা ব্লিডিং চাৰ্ভাইকেল কেঞ্চাৰ বা এনেকুৱা ধৰণৰ হেৰি ওলাব পাৰে আচ্ছা আমি কথা পাতিম আৰু যিটো কথা ক'লে যে যিটো এই যিটো মানে কোনো ধৰণৰ নিৰ্দিষ্ট দিন নাথাকে বা কোনো নিৰ্দিষ্ট বছৰ নাথাকে কেতিয়া মেন'পজ আৰম্ভ হয়
যদি কোনোবাজন ব্যক্তি মানে মেনোপজ হ'ব তেখেতৰ মানে মেনোপজ আৰম্ভ হ'বৰ হৈছে তেখেতৰ চিম্পটমছ বা লক্ষণ নৰ্মেল লক্ষণ কি কি দেখা দিব পাৰে এটা এটা ভাল কুৱেশ্যন কি কি দেখা দিব তে হৰমোনৰ সংখ্যা যেতিয়া কমি আহে তেতিয়াহ'লে দুটা মেইন হৰমোন মহিলাৰ পুৰুষ আৰু মহিলাৰ হোৱাৰ কাৰণটোৱে হৈছে সেই হৰমোনবিলাক হয়নে সিহঁতৰ জেনেটিকেল ষ্ট্ৰাকচাৰবিলাক তেতিয়া মহিলাৰ হৰমোনটো কি আহিলে এষ্ট্ৰজেন এণ্ড প্ৰজেষ্ট্ৰন দিজ আৰ দ্য টু মেইন হৰমোন যিটোৰ কাৰণে এটা মহিলা হিচাপে পৰিচিত আৰু পুৰুষ হিচাপে তেওঁ টেষ্টষ্ট্ৰন এণ্ড্ৰজেন হয়নে তেতিয়াহ'লে সেই এষ্ট্ৰজেন আৰু প্ৰজেষ্ট্ৰনৰ মাত্ৰাটো কমিবলৈ ধৰে বিশেষকৈ এষ্ট্ৰজেনৰ মাত্ৰাটো কমিবলৈ ধৰে এষ্ট্ৰজেনৰ মাত্ৰাটো কমাৰ লগে লগে এষ্ট্ৰজেন ডেফিচিয়েঞ্চি চিম্পটমছবিলাক ওলায় তে এষ্ট্ৰজেন ডেফিচিয়েঞ্চি চিম্পটমছবিলাক কি কি হট ফ্লাছ গতিকে মানুহগৰাকীয়ে হঠাৎ কমপ্লেইন কৰিব যে মোৰ খুব হঠাৎ গৰম উঠে তাৰপিছত আকৌ ঠিক হৈ যায় তাৰপৰা ঠাণ্ডা লাগে ঠাণ্ডাটোৰ কমপ্লেইনটো বেছি নকৰে গৰমটো বেছি কৰে সেইটোক আমি কওঁ হট ফ্লাছ এতিয়া হট ফ্লাছটো কাৰ চিম্পটমছ হাইপ্ৰ'এষ্ট্ৰোজেন এষ্ট্ৰোজেনৰ মাত্ৰাটো কমি অহা সেইবুলি কোনোবা মাইকী মানুহৰ ডক্টৰে ক'লে এনেকুৱা হট ফ্লাছ হৈছে মই মেন'পজত গ'লোঁ সেইটো নহয় তাৰমানে সেইটো এটা চিম্পটমছ হয় কিন্তু সেই হট ফ্লাছটো বিভিন্ন কাৰণত হ'ব পাৰে কাৰোবাৰ থাইৰয়ড গ্ৰন্থিৰ প্ৰব্লেম আছে তাৰো হট ফ্লাছ হ'ব পাৰে কাৰোবাৰ মানসিক চিন্তা অতিমাত্ৰা তাৰো হট ফ্লাছ হ'ব পাৰে এতিয়া আপোনাৰ এইটো কেনেধৰণৰ হট ফ্লাছ হৈছে গতিকে হাইপ'এষ্ট্ৰোজেনৰ চিম্পটমছবিলাক ওলায় এটা চিম্পটমছ হৈছে হট ফ্লাছ হয় ছেকেণ্ড চিম্পটমটো হৈছে আপোনাৰ মেণ্টেল ইৰিটেশ্যন খিংখিঙীয়া এটা ভাৱ খং হাজবেণ্ডে কমপ্লেইন কৰিব এই মানুহগৰাকী আজিকালি কিবা কথাই ক'ব নাই তেওঁ একদম ল'ৰা ছোৱালীয়েও মানে একদম কিবা এটা ক'লে মাকে হেৰি কৰিছে এই খিংখিঙীয়া স্বভাৱ এটা সেইটোৱে চিম্পটমছ অফ হাইপ'এষ্ট্ৰোজেন লছ অফ শ্লিপ ৰাতি টোপনি কম হৈ যোৱা হ'ল দেন ডিক্ৰিজ লিবিডো ছেক্সুৱেল ডিজায়াৰ যিটো ড্ৰাইভ থাকে এটা মহিলা সি ক্ৰমান্বয়ে কমি যাব ধৰে কেলে হৰমোনবিলাক কমি আহিছে আসক্তি কমি আহিছে তাৰমানেতো কি বুজালে প্ৰজননৰ সেই পিৰিয়ডবিলাকত এই হৰমোনবিলাকে আপোনাক আসক্তি আনে একটোক ভাল কৰি ৰাখে প্ৰজননৰ এটা প্ৰক্ৰিয়া সেইটো ভগৱানে সৃষ্টিয়ে কৰিছে এইটো গোটেই বস্তুটো হয়নে গতিকে এইখিনিৰ যেতিয়া অভাৱ হয় এই এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক হ'ল এতিয়া সেই এষ্ট্ৰজেনটোৱে যদি কমাৰ কাৰণে এইখিনি চিম্পটমছ হয় তেতিয়া মানুহগৰাকীৰ কি হ'ব এই চিম্পটমছবিলাক ক্লিনিকেল চিম্পটমছ হয় তাৰ এষ্ট্ৰজেন প্ৰজেষ্ট্ৰন সমানে যায় তেওঁৰ ৰক্তপাতৰ হেৰিটো নিয়মীয়া কিন্তু যদি এষ্ট্ৰজেন বেছিকৈ আছে আৰু ডিম্ব সংশ্লেষণ হোৱা নাই প্ৰজনন কি প্ৰজেষ্ট্ৰন নাই সেইটো চাইকেল অকল পিছফালৰখিনি এষ্ট্ৰজেনে থাকিলে হয় তেতিয়া কি হ'ব যেতিয়া এষ্ট্ৰজেনখিনি কমি যাব যেতিয়া মেনছো আৰম্ভ হ'ব সি হেভি হ'ব ইৰেগুলাৰ হ'ব গতিকে মানুহগৰাকীয়ে আমাৰ ওচৰত দুই তিনিবাৰ হ'ব পাৰে মাহত কেতিয়াবা 15 দিনতে আহিব 24 দিনতে আহিব আৰু আমাৰ ওচৰলৈ ক'ব যে মোৰ অতিপাতটা এইবাৰ বহুত মেনছ গ'ল ডক্টৰ মোৰ মাহত দুবাৰ হ'ল তাৰমানে কি লক্ষণ দিছে 35ৰ উৰ্ধত 40লৈকে মাহেকীয়াবিলাক অলপ খেলি মেলি হ'ব পাৰে হ'ল ৰক্তপাত বেছি হ'ব পাৰে ৰক্তপাত কম হ'ব পাৰে বা আৰু ৰক্ত বেছি হ'লে কি হয় তেজটো গোটা মাৰে যেতিয়া ৰক্তটো বেছি হয় তেতিয়া তেজটো গোটা মাৰে কেলৈ তেজৰ আমি ব্লিডিং হেৰি হ'লেই দেখোন অলপ পিছতে ক্লট হৈ যায় গতিকে সি জৰাৰ ভিতৰত যেতিয়া ব্লাডটো বেছি হয় ক্লট মাৰে হয় ক্লট মৰাৰ লগে লগে কি হয় ইউটেৰাছটো এটা কণ্ট্ৰেক্ট কৰে উলিয়াবৰ কাৰণে তেতিয়া পেইন হয় তেতিয়া মানুহগৰাকীয়ে ক'ব মোৰ ৰক্তপাত বেছি হয় মোৰ বৰ পেট বিষায় ডক্টৰ বৰ পেট বিষায় আচলতে চিম্পটমছবিলাক তাত কৈ আছে তাৰপিছত কৈ আছে যে মোক একেবাৰে দৈ টুকুৰা নিচিনাকৈ দখল দখলকৈ ওলাই যায় তাৰমানে ৰক্তপাতটো বেছি হৈছে ৰক্তপাত কেলৈ বেছি হৈছে এষ্ট্ৰজেন প্ৰজেষ্ট্ৰনৰ তাৰতম্য এটা ঘটি আছে তাত প্ৰজেষ্ট্ৰন ছাপৰ্ট নাই এষ্ট্ৰজেন অকল আছে গতিকে আমি ছ'ন'গ্ৰাফি কৰিলে এই গোটেই বস্তুটোৰ তাৰ প্ৰভাৱটো আমি তাত অংকৰ নিচিনাকৈ হুবহু ওলাই যায় মানে মেন'পজ হৈ গ'ল হৈ যোৱাৰ পিছত তেতিয়া তাৰ সেইজন ব্যক্তিৰ আৰু কিবা কিবা প্ৰব্লেম হ'ব পাৰে নেকি নহয় সেইটোৱে মই কথাটো ক'লোঁ যে মেন'পজৰ চিম্পটমছ এতিয়া মেন'পজৰ চিম্পটমছ চবেই দেখুৱায় নেকি কিছুমান ফিট মানুহ আছে ধৰক নিজকে খুব হেৰিকৈ ৰাখে খাদ্য পাতি গতিকে তেওঁৰ যিখিনি মাহেকীয়া চক্ৰ খেলি মেলি চবৰে খেলি মেলি আৰম্ভ হ'ব কিন্তু নিজে যদি সদায় হেল্থটো মেইনটেইন কৰি
ভাল খাদ্য খায় আর নিজে বস্তুটোর বিষয়ে পড়ি মেলি জানি চলে তেতিয়াহলে তেওঁ এটা গতিত গৈ পিনে তেওঁৰ মেনোপজ হ'ল হয়নে আৰু মেনোপজ হওঁতে তেওঁ গোটেই তেওঁ আমি কি চাব লাগে হৰমনৰ যিখিনি আপছ ডাউন সেইখিনি আপুনি কেনেকৈ তাক টেকেল কৰিব লাগে কেনেকৈ বেলেঞ্চটো কৰিব লাগে বেলেঞ্চটো কৰিব লাগে হয়নে তে সেই বেলেঞ্চটোৰ বিষয়ে আপুনি যেতিয়া গম পালে বা আপুনি যদি বেলেঞ্চটো কৰিলে হয় কেনেকৈ কৰিলে বিভিন্ন প্ৰকাৰে মেডিচিনেৰে হা বা আপোনাৰ নিজৰ শাৰীৰিক কিছুমান ইয়েৰে বা বন ঔষধ বা কিছুমান ফল মূল বা এণ্টি অক্সিডেণ্ট বা বিভিন্ন ধৰণৰ তাৰ এটা নৰ্মেল ষ্টেজত গৈ তেওঁ মেন'পজ হ'ল আৰু তেওঁ ৰেগুলাৰ জৰায়ু মুখৰ চামনি আৰু জৰায়ুটোৰ পৰীক্ষা তেওঁ ৰেগুলাৰ কৰি গৈ আছে হয় হ'ল তেতিয়া যাওঁতে যাওঁতে তেওঁ কি হৈছে মেন'পজ হৈছে তেওঁ মেন'পজাল চিমটমছৰ কথা তেওঁ নিজে ফিল কৰিছে হয় হা যে মোৰ অকণমান আসক্তিবিলাক কমি আহিছে কিন্তু মোৰ শৰীৰৰ ভিতৰৰ অংগ পতংগ চব ঠিকে আছে মোৰ হাৰ্ট ঠিকে আছে মোৰ কলেষ্ট্ৰল ঠিকে আছে মোৰ চুগাৰ নাই মোৰ জৰায়ুৰ মুখৰ চামনি পৰীক্ষা কৰিলোঁ কোনো ধৰণৰ জৰায়ুৰ বেমাৰ নাই গতিকে মই সেই মানুহগৰাকীক বা সেই মানুহগৰাকীয়ে এটা ট্ৰিটমেণ্ট ল'ব পাৰে আৰু বহুতে লয় তাক কয় এইচ আৰ টি ফুল ফৰ্মটো ইয়াৰ এইচ মানে হৰমন ইয়েছ আৰ মানে ৰিপ্লেচমেণ্ট টি মানে থেৰাপি হৰমন ৰিপ্লেচমেণ্ট থেৰাপিনো কি বস্তু তাৰমানে আমি কৈ আহিলোঁ যে প্ৰথম মাহেকীয়া হোৱাৰ পৰা মাহেকীয়া ৰজনুবৃত্তি সন্ধ্যাকাল হোৱালৈকে যিখিনি হৰমনৰ অভাৱ হ'ল আৰু যিখিনি অভাৱত চিমটমছ হ'ল এই মানুহগৰাকীয়ে কি কৰিলে নিজৰ শৰীৰটো সবফালৰ পৰা ফিট কৰি পিনে তেওঁৰ এই যিটো ট্ৰেঞ্জিশ্যন এইটো এটা ট্ৰেঞ্জিশ্যন নহয় জানো এটা ল'ৰালি কালৰ পৰা প্ৰাপ্তবয়স্ক প্ৰাপ্তবয়স্কৰ পৰা এটা এই যিটো ট্ৰেঞ্জিশ্যনটো তেওঁ ইমান ধুনীয়াকৈ হেণ্ডেল কৰিলে যে তেওঁৰ এইখিনি বেমাৰ আজাৰ নোহোৱাৰ কাৰণে তেওঁ হৰমন ৰিপ্লেচমেণ্ট থেৰাপি তাৰমানে যিটো হৰমনে আমাক এটা ওমেনহুড এটা চলাই ৰাখে হেৰিছিল সেই হৰমনটোক যদি আমি এটা ল' ড'জত প্ৰপাৰ টেষ্টবিলাকৰ মাজেৰে যদি এপ্লাই কৰি যাওঁ আৰু যদি তাক সময়ে সময়ে আমি নিৰীক্ষণ কৰোঁ তেওঁৰ কোনো ধৰণৰ প্ৰব্লেম নাই তেওঁৰ শাৰীৰিক কোনো ধৰণৰ প্ৰব্লেম নাই তেওঁৰ স্কিনৰ কোনো প্ৰব্লেম নাই তেওঁৰ ছেক্সুৱেল কোনো প্ৰব্লেম নাই গতিকে বহুত চেলিব্ৰিটি কথা এটা জানিব সুধিব পাৰে হৰমন ৰিপ্লেচমেণ্ট থেৰাপি এইটো কষ্টলি কেনেকুৱা বহুত কষ্টলি নেকি বাৰু নহ'ব জানিব পাৰে বিশ্বৰ বিচাৰিব নহয় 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 মুঠেও কষ্টলি নহয় মুঠেও কষ্টলি নহয় আপুনি যি প্ৰসাধনেৰে আপুনি নিজকে প্ৰস্তুত কৰে তাতোতকৈ কম খৰচেৰে আপুনি হৰমন ৰিপ্লেচমেণ্ট থেৰাপি কৰি পিনে আপুনি নিজকে ফিট কৰিব পাৰে খুব সুন্দৰ মই এইটোৱে ক'ব বিচাৰিছোঁ যে আপুনি বহুতে বহুত হেৰিত ধৰকচোন নিজৰ চুলিখিনি ৰং কৰে কোনোবাই গালত ৰং কৰে কোনোবা আমুক ৰং কৰে তাতকৈ যদি শাৰীৰিকভাৱে নিজে সবফালৰ পৰা যদি অ'কে থাকে আৰু এই পৰীক্ষা নিৰীক্ষা যদি অ'কে থাকে আপুনি হৰমন ৰিপ্লেচমেণ্ট থেৰাপিৰ যোগেৰে আপুনি নিজকে কম খৰচেৰে এইবিলাক নকৰি পিনিও আপোনাৰ আপোনাৰ লাইফ খুব সুন্দৰ খুব সুন্দৰ আৰু মই সেইকাৰণে কৈছোঁ যিবিলাক চেলিব্ৰিটি থাকে হয় আপুনি চাবচোন আজি অকল মই ভাৰতবৰ্ষৰ কথাই কোৱা নাই মই বিদেশৰো যিমানবিলাক চেলিব্ৰিটিজ আছে বা সিহঁতৰ ফাংচন টাংচন যিবিলাক শ্ব' টৌবিলাক কৰে আপোনাৰ এনেকুৱা লাগিব যে আও ইমান বয়স কিন্তু তাই এনেকৈ কেনেকুৱা কেনেকৈ আছে অল এইচ আৰ টি চব হৰমন ৰিপ্লেচমেণ্ট থেৰাপি বুজি পালে গতিকে আজি যদি পুৰুষত আমি কৈ আছোঁ যে এণ্টি অক্সিডেণ্ট খাব লাগে হেৰি খাব লাগে ব্যায়াম কৰিব লাগে আমুক কৰিব লাগে হা 40+ খাব লাগে কিবা কিবি ওলাইছে মাইকী মানুহৰ ক্ষেত্ৰত কি তেওঁলোকৰ ৰজনুবৃত্তি হ'ল হৰমন হৈ গ'ল তেওঁলোকে কি 45-50ৰ পিছত হেৰি হৈ যাব নেকি নো হৰমন ৰিপ্লেচমেণ্ট থেৰাপি কিন্তু কোনবিলাক সেই মহিলা যাক আমি হৰমন ৰিপ্লেচমেণ্ট থেৰাপি কৰিম এই বাছনিটো এটা ডাঙৰ চেপ্টাৰ আৰু এই বাছনিৰ মাজেৰে আহি এখিনিক আমি হৰমন ৰিপ্লেচমেণ্ট থেৰাপিৰ জৰিয়তে আমি এটা সুন্দৰ তেওঁলোকৰ এটা বৃদ্ধাকাল এটা আমি তেওঁলোকক ছাপৰ্ট দিব পাৰোঁ আচ্ছা হৰমন ৰিপ্লেচমেণ্ট থেৰাপিটো তেওঁ প্ৰত্যেক বছৰে বছৰে কৰিব লাগিব নে কিবা তেওঁ নিৰ্দিষ্ট সময়ত থাকে কেনেকৈ নাই এইটো মোটামুটি চক এটা সময়ত শৰীৰে হা মেন'পজেল চিমটমছটো এটা সময়তলৈকেহে থাকে তাৰপিছত শৰীৰে এটা নিজৰ গতি লৈ লয় আৰু এই মেন'পজেল চিমটমছটো কিয় হয় এটা সময়ৰ যিটো হৰমন পাই আছে তাৰ অভাৱৰ পৰিণতে হয় আৰু এই অভাৱটো বডিত যেতিয়া
এক্লামেটাইজ হৈ যায় সি লাহেকৈ সেইটো ট্ৰেঞ্জিশ্যনলৈ গুচি গুচি যায় গতিকে ই ৰিপ্লেচমেণ্ট থেৰাপিটো লাইফ লং নহয় কিন্তু এটা দীঘলীয়া পথ কাৰোবাৰ কাৰণে হয়তো পাঁচ বছৰ হ'ব পাৰে দহ বছৰ হ'ব পাৰে তাৰপিছত নালাগিবও পাৰে বুজি পালেনে কথাটো গতিকে আপুনি সেই ফেজটোত ঠেলি দিয়ালৈকে আপুনি মানুহগৰাকীক সম্পূৰ্ণ পৰীক্ষা কৰি যে অঁ তেওঁক দিব পাৰোঁ আমি তেওঁ ল'ব পাৰে এই বাছনিখিনি খুব প্ৰয়োজন আৰু বাছনিখিনি আজি মই দুটা আশাৰে পটককৈ ক'ব নোৱাৰোঁ বাছনিখিনি তেনেকুৱা কিছুমান বস্তু আছে যিবিলাকত আপোনাৰ শাৰীৰিক চব ঠিক মই ক'লোঁ নহয় কলেষ্টৰল চুগাৰ হয় প্ৰেছাৰ জৰায়ু মুখৰ চামনি পৰীক্ষা জৰায়ুৰ এটা ছ'ন'গ্ৰাফি হাৰ্টৰ চব অ'কে থাকিব লাগিব যদি কিবা ডিফেক্ট থাকে কিবা কিবা এটা ডিফেক্ট থাকে ব্ৰেষ্টত যদি কিবা টিউমাৰ আছে হাইপাৰটেনচন আছে কলেষ্টৰল বেছি চুগাৰ আছে কেলে সেই এষ্ট্ৰজেনটোৱে সেইবিলাক বস্তু বঢ়াব এষ্ট্ৰজেনে ৰক্ত প্ৰৱাহত আমাক থ্ৰম্বচিছ বুলি কয় ই থ্ৰম্বচিছ বঢ়াই পিনে সি হাৰ্টৰ ভেচেল ক'ৰবাত ব্লক কৰিব পাৰে গতিকে আপোনাৰ কলেষ্ট্ৰল টলেষ্ট্ৰলৰ মাত্ৰা তাত্ৰাবিলাক চব নৰ্মেল থাকিব লাগিব আচ্ছা যদি কোনোবা মহিলাই চাপ'জ কিবা এটা ডিফেক্ট আছে চাপ'জ কলেষ্ট্ৰলৰ প্ৰব্লেম আছে তেওঁ চাপ'জ কলেষ্ট্ৰলটো নৰ্মেল কৰিলে তেতিয়া তেওঁ যদি বিচাৰে পাৰিব পাৰিবনে পাৰিব আৰু মই কৈছোঁ নহয় এইচ আৰ টি লৈ আপুনি লৈ পাঁচ বছৰ দহ বছৰ চলি থাকিব নোৱাৰে আপুনি ল'লে ছমাহ এবছৰৰ মূৰে মূৰে আপুনি নিজকে আপুনি চেকআপ কৰি ভাবিল সেইটোৱে খুব সুন্দৰ কথা জানিব পাৰিলোঁ আৰু ভালকৈ এদিন এইচ আৰ এইটোৰ ওপৰত এদিন কথা পাতিব লাগিব ভাল খুব সুন্দৰ ভাল লাগিলে সেইখিনি কথা পাতিবলৈ আৰু বেছি দীঘল নকৰোঁ ধন্যবাদ জ্ঞাপন কৰিলোঁ নমস্কাৰ